হয় যেহেতু অহাকালি উজনি অসমৰ পাঁচটাকৈ লোকসভা সমষ্টিৰ ভোটগ্ৰহণ অনুষ্ঠিত কৰা হ'ব আৰু তাৰ বাবে দেখা গৈছে বিশেষ প্ৰস্তুতি চলোৱা আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ তিনিচুকীয়াৰ সৰ্বানন্দ সিংহ ষ্টেডিয়ামত আৰু এই ষ্টেডিয়ামত যিহেতু অস্থায়ী শিবিৰ পতা হৈছে আৰু অস্থায়ী শিবিৰৰ পৰা প্ৰিজাইডিং আৰু পোলিং অফিচাৰসমূহ ইতিমধ্যে ৰাওনা হৈছে নিজৰ নিজৰ কেন্দ্ৰলৈ আমি দেখুৱাইছোঁ নিউজ এইটৰ দৰ্শকক তিনিচুকীয়াৰ পৰিৱেশ বিশেষকৈ তিনিচুকীয়াৰ সৰ্বানন্দ সিংহ ষ্টেডিয়ামৰ পৰা আমি দেখুৱাইছোঁ যিহেতু তিনিচুকীয়াত আছে ছটাকৈ বিধানসভা সমষ্টি তাৰে ভিতৰত যিহেতু ডুমডুমা আৰু শদিয়া ইতিমধ্যে লখিমপুৰ লোকসভা সমষ্টি আৰু মাকুম ডিগবৈ মাৰ্ঘেৰিটা আৰু তিনিচুকীয়া হৈছে ডিব্ৰুগড় লোকসভা সমষ্টি আৰু দেখা পোৱা গৈছে এই মুহূৰ্তত এনেদৰে প্ৰিজাইডিং যিসমূহ আচলতে আৰু পলিং যিসমূহ বিষয়া নিজৰ নিজৰ ই ভি এম মেচিন লৈ উক্ত স্থানত যিটো পুৱাৰ ভাগত আচলতে ক'ব লাগিব এইবাৰ প্ৰথমবাৰৰ বাবে যিহেতু তেওঁলোকে পুৱাৰ ভাগতহে আচলতে এই গম পাইছে যে আচলতে ক'ত ক'ত আচলতে তেওঁলোকে কোনখন কেন্দ্ৰত তেওঁলোকে আচলতে যাব লাগিব আৰু এই মুহূৰ্তত দেখুৱাইছোঁ সমগ্ৰ তিনিচুকীয়াৰ পৰিৱেশ যিহেতু পুৱাৰ ভাগৰ পৰা আমি দেখুৱাই আছোঁ দৃশ্য বিভিন্ন প্ৰান্তৰ আমি তিনিচুকীয়াৰ যিটো বিশেষকৈ দৃশ্য দেখুৱাইছোঁ যিহেতু সকলো প্ৰিজাইডিং অফিচাৰসমূহ এনেদৰে নিজৰ নিজৰ উক্ত স্থানলৈ যাবলৈ ইতিমধ্যে সাজু হৈছে আৰু তিনিচুকীয়াত যিহেতু সৰ্বমুঠ যিহেতু 1110টা ইতিমধ্যে সমগ্ৰ জিলা যিহেতু 1110টা ইতিমধ্যে তাত ভোট গ্ৰহণ কেন্দ্ৰ আছে আৰু তাৰ বাবে দেখা পোৱা গৈছে নিজ নিজ কেন্দ্ৰলৈ ইতিমধ্যে যি প্ৰিজাইডিং অফিচাৰ আৰু পলিং অফিচাৰসমূহ ৰাওনা হৈছে আৰু যিহেতু পুৱাৰ ভাগৰ পৰা এই দৃশ্য আমি দেখুৱাইছোঁ তিনিচুকীয়া যিহেতু ব্যাপক তৎপৰতাৰে আচলতে প্ৰতিটো দিশ ইয়াত চোৱা চিতা কৰা হৈছে আৰু এই মুহূৰ্তত যিহেতু আমি দেখুৱাইছোঁ এই বিশেষ দৃশ্য তিনিচুকীয়াৰ সৰ্বানন্দ সিংহ ষ্টেডিয়ামৰ পৰা এই মুহূৰ্তত যিহেতু জানিব পৰা গৈছে নিজ নিজ অঞ্চললৈ সকলোৱে ৰাওনা হৈছে আৰু আমি দেখুৱাইছোঁ সমগ্ৰ যিটো পৰিৱেশ আমি জানিব বিচাৰিম সকলো লোকৰ পৰা আচলতে তেওঁলোকে ক'ত ক'ত দিয়া হৈছে দাদা আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাক ক'ত দিয়া হৈছে হয় পলিং অফিচাৰৰ ডিউটি কৰিবলৈ ওলাইছোঁ আৰু হয় তিনিচুকীয়া LIC দিয়া হৈছে হয় দাদা আপোনাৰ পৰা জানিব বিচাৰিম অ'কে উইচ প্লেচ ইন তিনিচুকীয়া LIC হয় আৰু এনেদৰে দেখা গৈছে বিষয়াসমূহ ইতিমধ্যে ৰাওনা হৈছে নিজ নিজ স্থানলৈ আমি দেখুৱাইছোঁ তিনিচুকীয়াৰ পৰিৱেশ ইতিমধ্যে যিহেতু এনেদৰে আচলতে নিজৰ নিজৰ ই ভি এমসমূহ লৈ আচলতে সকলোৱে এনেদৰে ৰাওনা হৈছে নিজ নিজ স্থানলৈ আৰু যিহেতু জিলা প্ৰশাসনে যিহেতু ইয়াৰ পৰাই আচলতে যি অস্থায়ী শিবিৰ পতা হৈছে তিনিচুকীয়া সৰ্বানন্দ সিংহ ষ্টেডিয়ামত আৰু নিজ নিজ শিবিৰৰ পৰা আচলতে তেওঁলোকে এনেদৰে নিজ নিজ উক্ত স্থানলৈ ৰাওনা হৈছে আৰু আমি দেখুৱাইছোঁ এক বিশেষ দৃশ্য তিনিচুকীয়াৰ বিশেষকৈ ক'বলৈ এই মুহূৰ্তত এক বিশেষ দৃশ্য আমি দেখাবলৈ যত্ন কৰিছোঁ আৰু যিহেতু দেখা পোৱা গৈছে এই মুহূৰ্তত এই পৰিৱেশ যিটো আৰু আমাৰ লগত যিটো তিনিচুকীয়া জনসংযোগ বিষয়া আছে মই তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম কি ক'ব এই মুহূৰ্তত সকলোৱে নিজৰ নিজৰ স্থানলৈ গৈ আছে আপোনালোকে দেখিছে একদম সুন্দৰ পৰিৱেশ সকলোৱে নিজৰ নিজৰ দায়িত্ব বুজিয়েই পুৱাই ছটা বজাতে আহি হাজিৰ হৈছে তেওঁলোকে নিজৰ নিজৰ সামগ্ৰী লৈছে আমাৰ তিনিচুকীয়া নিৰ্বাচনী জিলাৰ চাৰিটা বিধানসভা সমষ্টি আছে ডিগবৈ ডুমডুমা তিনিচুকীয়া আৰু মাকুম এই তিনিটা এই চাৰিটা সমষ্টিৰ কাৰণে আমাৰ প্ৰায় 3390 ভোটগ্ৰহণকাৰী বিষয়া কৰ্মচাৰী দল আছে তেওঁলোকে নিজৰ নিজৰ প্ৰায় 679টা কেন্দ্ৰলৈ তেওঁলোক ৰাওনা হৈছে ইয়াৰ পৰা আৰু তেওঁলোকৰ কাৰণে প্ৰায় 364খন গাড়ীৰ ব্যৱস্থা কৰা হৈছে আমাৰ ষ্টেডিয়ামৰ লগতে গাড়ীখিনি ৰখা হৈছে আৰু গোটেই গোটেই শৃংখলাবদ্ধতাৰে তাতে গাড়ী নাম্বাৰিং দিয়া হৈছে কোনটো টীম ক'লৈ যাব সকলো সুপৰিকল্পিত আয়োজন কৰা হৈছে আৰু সামগ্ৰীবোৰ ৰখাৰ গ্ৰহণ কৰাৰ কাৰণে সত্যাগ্ৰহৰ বাবে বেলেগ বেলেগ কাউণ্টাৰ ব্যৱস্থা কৰি দিয়া ছেক্টৰ ৱাইজ কাউণ্টাৰ ব্যৱস্থা কৰি দিয়া হৈছে আৰু তেওঁলোকৰ বাবে ভোটগ্ৰহণকাৰী দলসমূহৰ বাবে পুৱাৰ জলপানৰ পৰা আৰম্ভ কৰি দুপৰীয়া আহাৰ পৰ্যন্ত সকলো ব্যৱস্থা ইয়াত নিয়াৰিকৈ সম্পন্ন কৰা হৈছে আৰু আমি আশা কৰিছোঁ আটাইয়ে সঠিক সময়তে হৈ উপস্থিত হ'ব হয় এয়া আমি দেখুৱালোঁ তিনিচুকীয়াৰ সৰ্বানন্দ সিংহ ষ্টেডিয়ামৰ পৰিৱেশ আৰু ইয়াৰ পৰাই যিহেতু প্ৰিজাইডিং আৰু পলিং অফিচাৰসমূহ নিজ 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 স্থানলৈ আচলতে পলিং ষ্টেচনলৈ আচলতে ৰাওনা হৈছে আৰু আমি দেখুৱাই থাকিম তিনিচুকীয়াৰ পৰিৱেশ এই মুহূৰ্তত নিউজ18 দৰ্শক